মৰ্নিং বন্ধু বান্ধৱীসকল উঠিলোঁ মই যেতি প্ৰথম আমাৰ অ'পেনিং তো মুখ চুখ ধুলোঁ কোৰ্চৰ অ'পেনিং যাব তো এতিয়া মুখ চুখ ধুই উঠি আমি আহি গ'লোঁ পাৰ্টি পিন্ধি যেতিয়া আমি ট্ৰেইনিং কৰি আছোঁ তো পাৰ্টি পুৱাই পিন্ধি ল'ব লাগে আৰু ৰাতি খুলিব লাগে মানে বা আৰ্মিগিলাইতো ৰাতিও নুখুলে সিহঁতে সেইযোৰ পাৰ্টি দি ডিউটিও কৰে আমি যাই আছোঁ এতিয়া গ্ৰাউণ্ডত ট্ৰেইনিং গ্ৰাউণ্ডত এই ট্ৰেইনিং গ্ৰাউণ্ডত যাই ট্ৰেইনিং কৰি অলপমান ভাত চাত খালোঁ খাই ভাত ভাত খালোঁ ভাত খাই আহিলোঁ অলপমান মানে ভাতটো খাই যদি বাগান নেদাওঁ অলপমান খোজকাঢ়োঁ তো ৰাতি হ'লেও দুপৰীয়া হ'লে ভাত খাই থাকোঁ এই বগৰী গছ ধুনীয়া এই চবেই বগৰী গছৰ তলত ৰেষ্ট লৈ আছে এই মানে ক্লাছ খতম হৈছে ব্ৰেক টাইমত মই অলপ ৰেষ্ট লৈছোঁ আৰু আহি এই বগৰী কেইটামান পাৰিলে বগৰী খালোঁ আৰু এই দোকানৰ পাই পানী বটল চাহ ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব পাৰিবা।